নমস্কাৰ বন্ধুসকল, মই গায়ত্ৰী বৰা গায়ত্ৰী বৰা ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমাৰ গাহৰি ফাৰ্মৰ তৃতীয়জনী ইয়ৰ্কশ্বায়াৰ গাহৰিয়ে পোৱালি দিছে, তাকে লৈ আজি ভিডিঅ'টি আপোনালোকলৈ প্ৰস্তুত কৰিছোঁ। মোৰ চালুকীয়া চেনেলটি আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো অন কৰি দিব, আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে। আৰু আমি এনেকৈ দেখুৱাই যাম, কেৱল আমাৰ ফাৰ্মৰ বুলিয়ে নহয়, বিভিন্ন ধৰণৰ আপোনালোকে মোৰ চেনেলত ভিডিঅ'বিলাক দেখিবলৈ পাব। বৰ্তমানলৈকে কিট বক্সত তিনিটা হৈছে, তিনিটা পোৱালিয়ে দিছে আৰু দিব। ছয় নম্বৰটো গাহৰি পোৱালি, তৃতীয়জনী গাহৰি ছয় নম্বৰটো গাহৰি পোৱালি ভূমিষ্ঠ হৈছে। ইয়াক এতিয়া চফা কৰি পেলাই লৈ যাম বাহিৰলৈ, চাই থাকিব, এনেবোৰ আপডেট পাই থাকিবৰ কাৰণে, ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে গায়ত্ৰী বৰুৱা ইউটিউব চেনেল। ফাইনেলি 14টা পোৱালি দিলে, এফালে মাক। এই গাহৰিজনীয়ে এবাৰ দ্বিতীয়বাৰৰ বাবে পোৱালি দিছে। ৰাতিপুৱা 6 বজাৰ পৰা এতিয়া দুপৰীয়া 12 বাজিলে, 6 ঘণ্টাৰ মূৰত সম্পূৰ্ণ হ'লগৈ পোৱালি দি। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল, আপোনালোকে আজিৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, চাই কেনে পালে জনাব। আকৌ কৈছোঁ, কিবা জানিব লগা থাকিলে সোধক, আমি পৰাখিনি উত্তৰ দিবলৈ চেষ্টা কৰিম। পৰৱৰ্তী ভিডিঅ'লৈ আকৌ আপোনালোকৰ মাজলৈ আহিম। এতিয়া ধন্যবাদ।